আজি কালীপূজা হ'ব, আজি অমাৱস্যা ৰাতি 10 বজাত লাগিছে, তো পূজা ৰাতি হ'ব। মই ৰাতিৰ দৃশ্য কিছুমান দেখুৱাম। আজি পোহৰৰ উৎসৱ দিৱালী, প্ৰতিখন ঠাইত পূজা হ'ব। কিন্তু আৰু এটা কথা ক'বলৈ আপোনালোকক অৱগত কৰাই দিছোঁ, সৰু সৰু ল'ৰা ছোৱালীক যি হোম পটাচ যি যি বোম আছে ডাঙৰ মানুহ লগত লৈ তাৰপিছত বোমটো ফুটাবলৈ দিব ল'ৰা ছোৱালীক, কিয়নো তেনেদৰে বহুতো এক্সিডেণ্ট হ'ব পাৰে, হাতত লাগি যাব পাৰে। তো সেয়া আপোনালোকৰ ডাঙৰ মানুহলৈ মোৰ অনুৰোধ থাকিল। এইখিনিতে আৰু এটা পূজা হ'ব। এইখিনি এটা পূজা হ'ব। ইয়াত কিবা প্ৰগ্ৰাম আছে নেকি? কিহৰ প্ৰগ্ৰাম? আজি নহয়, চাই লওক আগতে আমাৰ কি আছে। ইয়াত দলি দলি প্ৰগ্ৰাম আছে, আজি নহয় 3 দিন পিছত। মই বৰ্তমান উপস্থিত আছোঁ টুকুৰি জানানে দুৰ্গা পূজা বুলি সাৰ্বজনীন। ইয়াত এইবাৰো কালী পূজা হ'ব, প্ৰতি বছৰে কালী পূজা হৈ থাকে। আপোনালোকক দেখুৱাই দিছোঁ হ'ব। ইয়াত আমাৰ গা ধোৱা কৰি কালী পূজা হ'ব, আৰু আজি আমাৰ ইয়াত সামাজিক যাত্ৰাপালা আছে, আৰু আমি এই ইউটিউবৰ যোগেদি সকলোকে আমাৰ যাত্ৰাপালা ৰাতি 7 বজাত খাবলৈ কাৰণে সকলোকে আমন্ত্ৰণ জনাম। ঠিকে আছে, কৰিব আপোনালোকক দেখুৱাই দিছোঁ আৰু ধুনীয়াকৈ ল'ব আছে। মই আকৌ এবাৰ কৈ দিছোঁ, সৰু সৰু ল'ৰা ছোৱালীক ফটকা অকলে ফুটাবলৈ নিদিব, লগতে ডাঙৰ মানুহ থাকিব, নহ'লে কিবা নহয় কিবা এটা অঘটন হৈ যাব পাৰে, হাতত লাগি যাব পাৰে জুই। তো মই আপোনালোকক অনুৰোধ জনাইছোঁ, আৰু যদি ভিডিঅ'টো ভাল পাইছে তেনে লাইক কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।